এইখিনিতে এটা কথা এটা কওঁ আপোনালোকে হয়তো আজি বৃহস্পতিবাৰ তাকে পূজা কৰা হৈ গ'ল আমি লক্ষ্মী পূজা কৰোঁ লক্ষ্মী পূজা কৰোঁ আৰু পাছালে পুহোঁ তেনেকৈ কৰি হৈ গ'ল আৰু এতিয়া ৰাতিপুৱা পূজা চূজা কৰিলোঁ আৰু আৰু এতিয়া ঘৰৰ কাম আৰু আছে কৰিবলৈ চাহ খোৱাই নাই এতিয়ালৈকে মানে এতিয়া 8 বাজিলে আৰু চাহ নাই খোৱা এতিয়া চাহ খাম আৰু এতিয়া আৰু স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'লৈ আশা কৰোঁ আপোনালোকৰ সকলো ভালেই আছে আৰু মোৰো ভালেই আৰু আগলৈ ভিডিঅ'টো চাই থাকক স্কিপ নকৰাকৈ কি কৰোঁ কি নকৰোঁ তাৰে অকণমান আপোনালোকক দেখাম এই গছজোপা দেখিছেনে গছজোপা বহুত ভাল গছ হয় বনৌষধি গছ হয় কোনো কাটি পেলাব নালাগে এই গছজোপা হাত বিষ গাঁঠি বিষ ভৰি বিষ এইবিলাক হ'লে পাতটো গৰম কৰি পাতখিলা হাতত বান্ধি থ'ব লাগে তেতিয়া ভাল ফল পায় আমিও নাজানিছিলোঁ আৰু মই গছজোপা নামটো নাজানো কোনোবাই জানে যদি জনাবচোন মই বেলেগৰ পৰাই শিকিছোঁ আৰু এইবিলাক আমি টেঙামৰা পাত ৰুইছোঁ এইকেইজোপা তুলসী গছ হয় লগতে হৈ গৈছে আৰু এইজোপা টেঙামৰা গছ হৈছে আৰু ইয়াত সৰু সৰু ডালবিলাক খাবলৈ আনিলে পুতি পুতি থওঁ তাতো হৈছে ভালেমানখিনিয়ে হৈছে খাব পৰা হৈ আছে এইজোপা এল'ভেৰা গছ হয় ৰুইছোঁ তাতে তুলসী হৈ গৈছে উঘালিবলৈ বেয়া লাগিছে সেইবাবে ইয়াতে থৈছোঁ এই আজি ৰাজমা বনাম এই ৰাজমা কালি তিয়াই থৈছিলোঁ আৰু আজি বনাম চাৰিটামান চিটি মাৰি লৈছোঁ বইল কৰি লৈছোঁ ৰাজমা আৰু আলু দিছোঁ লগত ৰাজমা বনাবৰ কাৰণে লং ইলাচি আদা নহৰু আৰু বিলাহী অলপ কাটি লৈছোঁ এই বইল কৰি থোৱা ৰাজমা আৰু আলু এপিনে লাল চাহ দুবাতি বাকি ল'লোঁ এবাতি সোণমণি এবাতি মোৰ এই একেৰাহিটো পাতিছোঁ আৰু এতিয়া ৰাজমা চব্জি বনাম মছলা মিক্সিত মাৰি থোৱা হয় ইয়াতে আলু বইল কৰি থৈছোঁ তেলটো বেছি নিদিওঁ দাম যে তেলৰ ইয়াতে এটা পিঁয়াজ দিয়া হ'ল অলপ দিছোঁ পিঁয়াজ আৰু বাকী পিঁয়াজ আদা নহৰু বিলাহী এইখিনি মিক্সিত মাৰি ল'লোঁ মিক্সিত মৰাটো নেদেখালোঁ এতিয়া বিলাহীখিনি দি দিছোঁ ইয়াতে আমি চিম্পুলকৈ বনাইছোঁ ইজি মানে পটককৈ হৈ যায় আমাৰ বনোৱাটো এতিয়া মছলা দিয়া হৈছে ধনিয়া আৰু জিৰা গুড়ি জিৰা ধনিয়া গুড়ি দিয়া হ'ল গৰম মছলা পিছত দিম মিক্সাৰ মছলাখিনি ইয়াত দিয়া হ'ল মছলাখিনি ভালদৰে ভাজি লোৱা হ'ল এতিয়া বইল কৰি থোৱা চব্জিখিনি ঢালি দিছোঁ ফুট চুটলৈ পূৰা ৰাঙলী হৈ আছোঁ আজি পূজা কৰিছিলোঁ কাৰণে ফুট ল'বলগীয়া হৈছে আৰু পূজাত ফুট ল'বই লাগিব আৰু এতিয়া ৰাজমাহটো বনালোঁ ৰাজমাহটো এয়া চাওকচোন বনালোঁ ৰাজমাহ চব্জিটো হৈ গ'ল আলুটো ভাঙি আলুখিনি ভাঙি দিছোঁ ইয়াত ভঙাটো নেদেখালোঁ আলু ভাঙি দিছোঁ আৰু ৰাজমাহ চব্জি হৈ গ'ল আৰু ইয়াতে নৰসিংহ পাত আছে কোমলীয়া কোমলীয়া নৰসিংহ হয় এইখিনি আমি ছিঙি আনিছোঁ আমাৰ ইয়াত বহুত গছে আছে নৰসিংহ গছ আৰু এতিয়া এইখিনি নৰসিংহখিনি পকৰি বনাম নৰসিংহ পকৰি কোনে কোনে ভাল পায় জনাবচোন
আমাৰ ঘৰত বৰ ভাল পায় নহয় পকৰি বনাম আৰু ভিডিঅ'টো একেলগে চাই থাকোঁ স্কিন নকৰাকৈ এইখিনি পাৰোঁ দেখাইছোঁ আৰু এইখিনিতে এটা কথা এটা কওঁ আপোনালোকৰ হয়তো আমনি লাগিছে মোৰ একেবোৰ ভিডিঅ'ই দি থাকোঁ ঘৰতে বনোৱা ভিডিঅ'বিলাক দি থাকোঁ ক'তো ওলাই নাযাওঁ নেদেখাওঁ কিন্তু মোৰো মন যায় আৰু কিয়নো মই ঘৰতে ভিডিঅ' বনাই থাকোঁ ওলাই নাযাওঁ নকৰোঁ অন্য এটা ভিডিঅ'ত মই জনাম বাৰু কিহৰ কাৰণে মই ঘৰতে বনাই থাকোঁ ওলাই নাযাওঁ ক'তো ঘৰতে কি কৰিছোঁ এইটোকে দেখাই থাকোঁ সদায় একে একেই লিখীয়া লাগে ভিডিঅ'বিলাক মানে ময়ো তেনেকুৱা কথাটো ভাবোঁ মানে আমনি পাব চবেই কিন্তু কিহৰ কাৰণে নাযাওঁ যোৱা নাই কি অসুবিধাতনো যোৱা নাই মই সেইটো ভিডিঅ'ত মই এদিন জনাম কিহৰ কাৰণেনো মই ঘৰতে ভিডিঅ' বনাই থাকোঁ একে একে ভিডিঅ'বিলাক গতিকে আপোনালোকে পিছত জনাম মই বেলেগ এটা ভিডিঅ'ত এতিয়া নজনাওঁ যেতিয়া টাইম আহিব তেতিয়া জনাম পিছত আৰু ধুনো গা ধুৱাব আছে মাক পাৰ্লাৰলৈ গ'ল ধুনো গাটো ধুৱাই লওঁ তাৰপিছতে আকৌ ভাত চাত খাম আগলৈ ভিডিঅ'টো চাই দেওবৰীয়া বজাৰৰ পৰা পাচলিবিলাক ভাইটি আনি থয় আৰু বহুতখিনি খালোঁ নেমুখিনি আছে আৰু খাবলৈ আৰু এতিয়া ভাতটো খাই লওঁ বহুত দিনৰ মূৰত এনেকৈ খাইছোঁ নিৰামিষকৈ ৰাজমাহ বনাইছোঁ বহুত দিন হ'ল খোৱা নাছিলোঁ আৰু এতিয়া ভাতটো খাই লওঁ এতিয়া গধূলি হৈ গ'ল আৰু আকৌ গা চা ধুই আকৌ পূজা চূজা কৰিলোঁ বৃহস্পতিবাৰ আমি পূজা কৰোঁ যেন এনেই সদায়ে কৰোঁ কিন্তু আজি বৃহস্পতিবাৰ এদিনাখনি মানে অকণমান হেৰিকৈ কৰোঁ আৰু লক্ষী পূজা কৰোঁ আৰু আজি ভিডিঅ'টো ইমানতে সামৰণিম আৰু যিসকল নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে ক'ব কেনেকুৱা ভিডিঅ' মোৰ বনাব লাগে তেতিয়াহে বনাব পাৰিম যদি আপোনালোকে মোক কিবা বেলেগ ভিডিঅ' বনাবলৈ কয় মই তেতিয়া বনাম কমেণ্টত আপোনালোকে জনাবচোন কি ভিডিঅ' বনালে মানে ভাল লাগিব চাই আপোনালোকৰ আৰু তেতিয়াহ'লে আহিছোঁ আজি বাই বাই